Hello everyone, good morning. Aji ami jabolu ulaisu Kalimpong. Eti ami Darjeeling pa ulalu aru Kalimpong loi boli. এখন হোটেলতে চা খাবলৈ গাড়ীখন ৰখালে আৰু যোনে যি খায় আৰু মই চাইকে খালোঁ আৰু ইয়াত মোৰ ফ্ৰেণ্ড জুৰি হয় তাৰ দাৰ্জিলিঙৰে হয় এম চি বিচু তাই শিলিগুৰি ইমান কিউট হয় মেকুৰী পোৱালিটো ভিডিঅ' নকৰাকৈ থাকিবই নোৱাৰিলোঁ আৰু এয়া আমি গাড়ীত উঠিলোঁ আকৌ যাবলৈ কেলিংপঙলৈ বুলি আৰু এয়া আমি এটকালৈ নদীত পেলাবলৈ লৈছিলোঁ যে কিবা মনৰ কামনা পূৰণ হয় বাট নকৰিলে এই বাচ্চাটো ইমান কিউট হয় ন আমাৰ লগতে গৈছিলে তো ইমান কিউট কিউট কাম কিছুমান কৰি আছে তাই ভিডিঅ' নোলোৱাকৈ থাকিবই নোৱাৰিব ইমান জাম ন একদম আৰু ইমান গৰম গাড়ীৰ ভিতৰত আমি চব কঁকি গৈছোঁ আৰু অৱস্থা বেয়া হৈ গৈছে চ' ফাইনেলি আমি কেলিংপং টাউন পালোহি ইমান গৰম দাৰ্জিলিঙতকৈ বহুত বেছি গৰম হয় ইয়াত তো আমি এতিয়া গৈ আছোঁ হোটেল এখন বিচাৰিব তো লাগিলে আমি পুলিচ অংকলে এজন লগ পালোঁ তো আমি ভাবিছোঁ তেওঁ আমাক হেল্প কৰিব বাট তেওঁ আমাক মিছা কথা ক'লে যে ইয়াত কালিম্পং অহাৰ আগত এসপ্তাহৰ আগতেই হোটেল বাগেৰা অনলাইন বুক কৰিব লাগিব বাট এনেকুৱাতো নহয় ন চবতে হোটেল এভেইলেবল থাকে তো তেওঁ আমাক লৈ গ'ল তেওঁ চিনি পোৱা এখনত হোটেললৈ বাট সেইখনত একদম থাকিব পৰা অৱস্থা নাই মানে তো আমি 4-5খনমান হোটেল বিচাৰি বিচাৰি এইখন ফাইনেল কৰিলোঁ আৰু এইখন হোটেল ভাল হয় বহুত এফৰ্ডেবল হয় এণ্ড ছাৰ্ভিচ ভাল হয় আমি আহি পাই ফ্ৰেচ হ'লোঁ ৰেষ্ট কৰিলোঁ আৰু এতিয়া অলপ ওলাইছোঁ আৰু ফুৰিব যাওঁ বুলি কেলিংপং আমি পাগলামি কৰি কৰি নাচি ভাগি ইজনে সিজনী মেকআপ কৰি দি দি এতিয়া ৰেডি হৈ আছোঁ আৰু চ' ফাইনেলি আমি ৰেডি হৈ পেলাই এতিয়া যাবলৈ ওলালোঁ আৰু এতিয়া কেলিংপং টাউন হয় আজি যিহেতু আহোঁতে কৰোঁতে বহুত দেৰি হৈ গ'লগৈ তো আজি আমি বেলেগ ঠাইলৈ নগৈ ডিনাৰ কৰিবলৈ এইখন বাৰলৈকে গৈছোঁ আৰু এইখন বাৰ এণ্ড ৰেষ্টুৰেণ্ট হয় আৰু ভিতৰৰ এণ্ট্ৰিয়াৰটো মোৰ ইমান ভাল লাগিলে বহুত ধুনীয়া লাগিছে এনজয় বাগেৰা কৰি ডিনাৰ কৰি ৰুম আহিলোঁ আৰু ইয়াত চবেই ৰেষ্ট কৰি আছে আৰু মই অলপ ভিডিঅ' কৰি আছোঁ নাইট ভিউটো দেখাওঁ বুলি থেংক ইউ ছ' মাছ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে মই জানো মই বহুত এবছৰ এটলিষ্ট এবছৰৰ মূৰত ভিডিঅ' এটা আপলোড কৰিছোঁ মই ট্ৰাই কৰিম এতিয়া ৰেগুলাৰ ভিডিঅ' বনাই যাব আশা কৰোঁ আপোনালোকে মোক মৰম দিব ধন্যবাদ